ষ্টুডেণ্টছ তোমালোকৰ মনলৈ প্ৰায়ে এটা প্ৰশ্ন আহে যে আমি প্ৰতিবিম্বৰ প্ৰকৃতি কেনেকৈ গম পাব পাৰিম আজি আমি এনেকুৱা এটা ট্ৰিক চাম য'ত আমি প্ৰতিবিম্বৰ প্ৰকৃতিটো ৰশ্মিচিত্ৰ নোচোৱাকৈও ক'ব পাৰোঁ আমি যিকোনো এটা লক্ষ্য বস্তুৰ প্ৰতিবিম্ব কেতিয়াবা পাওঁ অসৎ আৰু থিয় অসৎ আৰু থিয় আমি কেতিয়া পাম আমি তাৰ কাৰণে বিবৰ্ধন যাক আমি এম আখৰেৰে বুজাওঁ তাৰ মানটো চাব লাগিব তাৰ মানত যদি এটা ধনাত্মক চিন আহে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ প্ৰতিবিম্ব হয় অসৎ আৰু থিয় তাৰ মানত যদি এটা ঋণাত্মক চিন আহে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ প্ৰতিবিম্ব হয় সৎ আৰু ওলোটা লগতে এমৰ মানটো যদি একতকৈ ডাঙৰ আহে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ প্ৰতিবিম্ব আমাৰ কি হয় ডাঙৰ হয় যাক আমি বিবৰ্ধিত প্ৰতিবিম্ব বুলি কওঁ আৰু এমৰ মান যদি একৰ সমান ডাইৰেক্ট আহে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ প্ৰতিবিম্বক আমি কওঁ লক্ষ্যবস্তুৰ সমান আকাৰৰ আৰু যদি আমাৰ এমৰ মান একতকৈ সৰু আহে তেতিয়াহ'লে তেনেকুৱা ধৰণৰ প্ৰতিবিম্বটো আমি সৰু মানে সংকুচিত দেখিম